নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, এল আই চিৰ গ্ৰাহকসকলৰ বাবে ডাঙৰ খবৰ হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে। 1 ডিচেম্বৰ 2019ৰ পৰা এল আই চিৰ গ্ৰাহকসকলৰ জীৱনত পৰিব দুটাকৈ নতুন নিয়ম। এই দুটাকৈ নতুন নিয়ম সলনি হ'বলৈ যায় আছে এল আই চিত। বন্ধুসকল, যদি আপোনালোকৰ এল আই চিৰ এটাকৈ পলিচি আছে, তেনেহ'লে আজিৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে খুবেই গুৰুত্বপূৰ্ণ, কিয়নো আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে এল আই চিৰ কোন দুটা নিয়ম সলনি হ'বলৈ যায় আছে আৰু সেইটো প্ৰতিজন গ্ৰাহকৰ ওপৰতে কিন্তু প্ৰভাৱ পৰিব। হে বন্ধুসকল, মই প্ৰথমতে আপোনালোকক কৈ দিছোঁ, আপোনালোকে আজিৰ এই ভিডিঅ'টো একেবাৰে প্ৰথমৰ পৰা শেষলৈ অতি মনোযোগেৰে চাই থাকক, মাজৰ পৰা যাতে 1 ছেকেণ্ডো কাটি নাচে, নহ'লে কিন্তু বুজি নাপাব। আৰু এই দুটা নিয়ম যদি নাজানে, তেনেহ'লে কিন্তু আপোনালোকৰ ডাঙৰ লোকচান হ'ব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, যদি আপুনি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়া মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, যদি আপোনালোকৰ এল আই চিৰ পলিচি আছে, তেনেহ'লে আপোনালোকে সকলোৱে ভিডিঅ'টো চোৱাৰ শেষত কমেণ্ট বক্সত এল আই চি বুলি লিখিব। আপোনালোকে কথাখিনি অলপ ভালদৰে বুজি ল'ব। বীমাৰ নিয়মসমূহৰ পৰিৱৰ্তন, ডিচেম্বৰৰ পৰা জীৱন বীমাৰ বহুকেইটা নিয়ম সলনি হ'বলৈ গৈ আছে। যদি আপুনি নতুন পলিচি ক্ৰয় কৰাৰ কথা চিন্তা কৰিছে, তেনেহ'লে কিছু অপেক্ষা কৰিব লাগিব। ইঞ্চুৰেঞ্চ ৰেগুলেটৰী এণ্ড ডেভেলপমেণ্ট অথৰিটি অৱ ইণ্ডিয়া IRDAI 1 ডিচেম্বৰৰ পৰা জীৱন বীমা ক্ষেত্ৰৰ কাৰণে নতুন নিয়ম বলবৎ কৰিবলৈ গৈ আছে। কোৱা হৈছে যে নতুন নিয়মৰ অধীনত প্ৰিমিয়াম অলপ মহঙা হ'ব আৰু গেৰাণ্টিড ৰিটাৰ্ণ কিছু হ্ৰাস পাব। IDBI ফেডাৰেল লাইফ ইঞ্চুৰেঞ্চৰ CMO কাৰ্তিক ৰমণৰ মতে, যদিহে প্ৰিমিয়াম অলপ বৃদ্ধি পায়, তেনেহ'লে গ্ৰাহকসকলে অলপ বেছি ফিচাৰ্ছৰ সুবিধা লাভ কৰিব। তাৰপিছতো আছে চাওক বন্ধুসকল, LIC নতুন প্লেন প্ৰপ'জেল ফৰ্মত ডাঙৰ পৰিৱৰ্তন। লাইফ ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন অৱ ইণ্ডিয়া LIC 1 ডিচেম্বৰ 2019ৰ পৰা নিজৰ প্লেন আৰু প্ৰপ'জেল ফৰ্মত বৃহৎ পৰিৱৰ্তন আনিবলৈ গৈ আছে। ইঞ্চুৰেঞ্চ ৰেগুলেটৰী অথৰিটি অৱ ইণ্ডিয়াৰ নতুন গাইডলাইনছ বলবৎ হোৱাৰ পিছত LIC নতুন প্ৰপ'জেল ফৰ্ম এতিয়া আগতকৈ বেছি দীঘল আৰু সামগ্ৰিক।